back to my channel. আশা কৰিছো আপোনালোক সকলো ভালে আছে আজি নতুন ব্লগ এটা লৈ আহিছো আজি ব্লগটো আৰম্ভ কৰিছো ৰাতিপা 10 বাজিছে এতিয়া গা পা ধুই আহিছো ব্ৰেকফাষ্ট বনালো ব্ৰেকফাষ্টত এয়া পিঠা বনাইছিলো খাই বছো মই ভাবিলো আপোনালোকক মানে কেনেকুৱা হৈছে সেইটো জনাও খাবলৈ ভালে হৈছে খাবলৈ ভালে লাগিছে আপোনালোকে এনেকৈ বনাই খাব পাৰে আৰু আৰু এটা ৰেচিপি শ্বেয়াৰ কৰিম আবেলি আলুৰ বৰা বনাম হাই বুলি এনেকৈ কৈ দি হাতখনে দি এইটো খাবানে হেল্ল' কি খবৰ আপোনালোকৰ কি খবৰ আৰু চাই থাককচোন মোৰ ব্লগটো আৰু যদি চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিব লগা নেক্সট ভিডিঅ' ব্লগৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব আৰু অসমৰ খবৰ খাতি পাই আছোঁ নিউজতে বা ইউটিউবতে যিয়ে নহওক সকলো নিজে নিজে নিজৰ সাৱধানতা সকলোৱে নিজৰ নিজৰ যত্ন নিজেই ল'ব কাৰণ সকলোবোৰ নিজৰ ওপৰতে আমাৰ বাহঁতৰ বৰ্তমান এতিয়া 7-8 দিন হ'ল কৰোণা হোৱা COVID-19 পজিটিভ ওলোৱা 7-8 দিনমান হ'ল ঘৰতে বন্দী হৈ আছে কি কৰিব ভাগ্যৰ কথা আৰু আৰু কেইদিনমানৰ পিছত সুস্থ হ'ব জনাম বাৰু মই আপোনালোকক কৈছিলোঁ যে ভিডিঅ' কল কৰি আপোনালোকক দেখাম কিন্তু এইকেইদিন গা বেয়া বোলে বাইদেউহঁতৰ সেইটো কাৰণে ভিডিঅ' কল কৰিব পৰা নাই মানে কৰা নাই আৰু মন চনো বেয়া বেমাৰ হৈ থাকিলে মনটো ভাল লাগি নাথাকে বাৰু যি কি নহওক আপোনালোকে সকলোৱে নিজে নিজৰ যত্ন লৈ থাকিব আজিৰ ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ আৰু এই ৰেচিপিটো দেখাম এতিয়া ইয়াতে মানে কি মই চুজি বনাই চুজি ভৰাই দিছোঁ আলু চব্জিও ভৰাই এনেকৈ বনাব পাৰি এইটো মিঠা মানে মিঠাই টাইপৰ হ'ল আৰু নিজে আইডিয়া কৰি এনেকৈ বনাইছোঁ প্ৰথমতে মই চুজিখিনি বনাই ল'ম চুজিখিনি মই অকণমান ঘি দি ফ্ৰাই কৰি লৈছোঁ অলপ ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ তাৰপিছত পানীখিনিত মই চেনি গলাই লৈছিলোঁ আৰু সেই পানীখিনি এতিয়া দি দিছোঁ তাৰপিছত এতিয়া পিঠা বনাবৰ কাৰণে মই এয়া আটা ময়দা লৈছোঁ আৰু অকণমান গৰম পানীৰে মাঠিছোঁ ইয়াতে কলা জিৰা কেইটামান অজমান কেইটামান দিছোঁ আৰু ভালকৈ মাঠি ল'ম এতিয়া এইটো ডো দি এই পিঠাটোও বনাব পাৰি আৰু নিমকিও বনাব পাৰি মই পিঠা কেইটামান বনাম আধাখিনিৰে নিমকি বনাম এই ৰুটিখন এনেকৈ বেলি ল'ব লাগে ডাঙৰকৈ আৰু পাতলকৈ বেলি ল'ম ৰুটিখন বেলি হ'ল এতিয়া মই এপাত চাকুৰে কাটিম একেবাৰে মাজৰ পৰা কাটিম এনেকৈ চাৰিও চাইডে এনেকৈ ভাগ ভাগ কৰি কাটি লৈছোঁ এটা জোখত ৰুটিখন কাটি হোৱাৰ পিছত এতিয়া মই ইয়াতে অকণমান চুজি দিম চুজিখিনি মিঠা বেছি হ'লে বেছি ভাল লাগিব খাই কিন্তু মই মানে আমি মিঠা কমাই খাওঁ সেইকাৰণে মিঠা কমকৈ দিছোঁ
সুজির খলনি ইয়াতে আলু সবজি দিও এনেক বনাব পারি। তারপর মানে এনেক মেরিয়াই দিল আর এই মুখকেখন এনেক আঙুলিরে টিপি বন্ধ করে দিব পারি, নকরিলেও কোনো কথা নাই, মানে করে দিছো। আর এটা রিফাইন অয়েল অল্প দিয়ে এনেক ফ্রাই করেছো। রিফাইন অয়েল সরহক দিলে ভাল, কিন্তু আমি তেল কমাই খাও আগতেই মই কৈ থৈছো আপোনালোকক, সেই কারণে যিমান নহওক কম তেলতে আমি বস্তুবিলাক বনাব বিচাৰো। মোৰ মাও কম তেল খায় আৰু ময়ো মানে আমিও কম তেল খাওঁ, সেইকাৰণে বস্তুবোৰ কম তেলতে ফ্রাই কৰোঁ। আৰু এনেকৈ লাহে লাহে গেছটো কমকৈ ৰাখি লাহে লাহে ফ্রাই কৰিলোঁ আৰু পিঠাকেইটা হ'ল ধুনীয়াকৈ। তাৰপিছত বাকীখিনিৰে মই নিমকি বনাইছোঁ। তেতিয়া আটা আৰু ময়দা মাথোঁতে মই নিমখ দিয়াৰ কথাটো ক'ব পাহৰি গ'লোঁ। নিমখ অকণমান দিছোঁ সোৱাদ অনুসৰি, মানে আমি কমকৈ নিমখ খাওঁ। গুড ইভিনিং, এতিয়া মায়ে চাহ বনাই আছে আৰু মই এই পনীৰৰ টেমাকেইটা দেখিছেনে, এইকেইটা মই ফুটা কৰিছোঁ, মানে ফুলৰ পুলি কেইটামান ৰুম। মাটি ভৰাই দিয়াৰ পিছত ফুলৰ পুলি ৰুলে মানে পানীটো ওলাই যাব লাগিব, সেইকাৰণে ফুটা অকণমান উলিয়াই দিছোঁ। তাৰপিছত ফুলৰ পুলি ৰুম পিছত দেখাম বাৰু। আৰু এতিয়া চাহৰ লগত খাবৰ কাৰণে আলু বৰা বনাম, সেইকাৰণে আলু দুটা বাকলি গুচাই ধুই লৈছোঁ আৰু এটা পিঁয়াজ কাটি লৈছোঁ আৰু এটুকুৰা আদা দিম, চপাৰটোতে চপ কৰি ল'ম। এতিয়া ইয়াতে জলকীয়া দুটাও দিছিলোঁ, দেখাব পাহৰিলোঁ, আৰু অকণমান অজৱাইন দিছোঁ। আৰু এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ হালধি দিম। তাৰপিছত বেচন দিলোঁ আৰু এইটো কৰ্ণফ্লাৱাৰ দেখিছেনে, কৰ্ণফ্লাৱাৰ পেকেট, তাৰে দুচামুচমান দিছোঁ। আৰু ইয়াৰ শেষত কস্তুৰী মেথি এচামুচ দিছোঁ। আৰু এনেকৈ আলু বৰা বনাই খালে বহুত টেষ্টি হয়, আপোনালোকেও এই ৰেচিপিটো ট্ৰাই কৰিব পাৰে, বহুত ইজি ৰেচিপি হয়। আলু বৰাকেইটা মই ৰিফাইন অইলত ভাজিছোঁ, আপোনালোকে সৰিয়হৰ তেল ইউজ কৰিব পাৰে। Thank you.
আজির ব্লগটো মই ইমানতে সমাপ্ত কৰিছো আৰু আপোনালোকে চাই কেনে পালে কমেন্ট কৰি জনাব আৰু লাইক এটা কৰিব যদি ভাল পাইছে আৰু আকৌ এবাৰ কওঁ যিসকলে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰাই নাই প্লিজ আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি কাখৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি লবলৈ নাপাহৰিব যাতে মই যিবোৰ ভিডিঅ' নেক্সট আপলোড কৰিম সেই ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে সময়মতে পাই যায় আৰু আজিলৈ আহোঁ তেনেহ'লে পুনৰ নতুন ব্লগ এটাৰ সৈতে অতি সোনকালে লগ পাম আৰু তেতিয়ালৈকে সকলো ভালে কুশলে থাকে যেন এয়া মাক দেখিছেনে মা গোসাঁই ঘৰত যোগ কৰি আছে পিছে পৰে আপোনালোকক ক'ম বাৰু কি যোগ কৰে পুনৰ বিদায় লৈছোঁ Bye-bye.